এইজনী ছোৱালীয়ে এবাৰ বজাইছে এবাৰ নাচিছে সেইজনী ছোৱালীয়ে ডিঙিত ঢোলটো লৈ নাচিছে ডাইৰেক্ট প্ৰশ্ন কি গাখীৰ খোৱা গৰুৰ গাখীৰ বাৰু বঢ়িয়া তথাপি নকয় যে সীতা জখলাৰ খাওঁ ন বাৰু কিমানকৈ খোৱা দিনত এক গিলাচমান চলি যায় গাখীৰ খোৱা খাওঁ কেতিয়াবা খাওঁ ব্ৰেণ্ডটো যেতিয়া খাওঁ সীতা জখলাৰে খাওঁ যেতিয়া খাই সীতা জখলাৰ খায় কলেজলৈ গাখীৰ যায় নেকি সীতা জখলাৰ পৰা মিড ডে মিল যে থাকে আজিকালি খিচিৰিটো দিয়ে বোলো আজিকালি কলেজত বোলো গাখীৰো দিয়ে নেকি তোমাকো দেখা পালো বা গাখীৰ খোৱা মাজে মাজে সেইকাৰণে পাৰিছা এটা দুটা তিনিটা চাৰিটা মানে চাৰি গিলাচমান খোৱা চাগে চাৰি গিলাচ নেখাওঁ হয়